আজি আপোনালোকৰ বাবে কম তেল আৰু কম ঘিত বনাব পৰা এটা বিস্কুটৰ ৰেচিপি লৈ আহিছোঁ। এয়া আটা আৰু নাৰিকলেদি বনাম। এয়া দেখিছে কি ধুনীয়া মচমচীয়া হৈছে, আপোনালোকে নিশ্চয় শব্দটো শুনিছে। আৰু এয়া মই গেছত বনাম। আৰু মোৰ ভিডিঅ'বোৰ চাই যদি আপোনালোকৰ ভাল লাগে তেনেহ'লে লাইক, শ্বেয়াৰ আৰু কমেণ্টত জনাবলৈ নাপাহৰিব। আৰু এতিয়ালৈ যদি মোৰ চেনেলত ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে প্লিজ তলত থকা ৰঙা ৰঙা ছাবস্ক্ৰাইব বাটনটো টিপি দিব। কাষতে থকা বেল আইকন ক্লিক কৰিব। তাৰপিছত আপোনালোকে অলত ক্লিক কৰিব যাতে আপোনালোকে সকলোবোৰ মোৰ ৰেচিপি চাব পাৰে। আৰু যিসকলে অলৰেডি মোৰ চেনেলত ছাবস্ক্ৰাইব কৰিছে তেওঁলোকক ধন্যবাদ জনাইছোঁ। তেনেহ'লে আহক ভিডিঅ' ষ্টাৰ্ট কৰোঁ আৰু ভিতৰটো আপোনালোকক কুকিজৰ কেনেকুৱা হৈছে দেখুৱাই দিছোঁ। এই নাৰিকল আৰু আটাৰ বিস্কুটটো বনাওঁতে আপোনালোকৰ যদি বিহুৰ সময়ত দেখা যায় আমাৰ বহুত নাৰিকলৰ লাডু হৈ যায় আৰু বা খাবৰো মন নাযায়, খাই খাই আমুৱাই যায়, তেতিয়া আপোনালোকে সেই নাৰিকলৰ লাড়ু ল'ব পাৰে। যদি নাৰিকলৰ লাড়ু নাথাকে তেতিয়াহ'লে নাৰিকল লাড়ু যেনেকৈ আমি চেনি আৰু নাৰিকল ভাজি পিনে বনাওঁ সেনেকুৱাই বনাই ল'ব, খালি লাড়ুটো নকৰিলে হ'ব। আৰু তাৰপিছত ইয়াতে মই ইলাচি 3টা দি দিব লাগিছিল গুড়া কৰোঁতে, কিন্তু দিব পাহৰিলোঁ কাৰণে এতিয়া দি দিছোঁ। এইখিনি প্ৰায় 1 কাপমান মই নাৰিকল গুড়া কৰি লৈছোঁ। আৰু ইফালে নাৰিকলৰ গুড়া 2 চামুচ মই বেলেগকৈ থৈ দিছোঁ। সেয়া কি কৰিম আপোনালোকক ভিডিঅ'টোত দেখুৱাই আছোঁ। ইয়াতে নাৰিকলৰ গুড়াখিনি আধা কাপ দি দিছোঁ। নাৰিকলৰ গুড়া আপোনালোকে যদি গৰমে গৰমে কৰে তেতিয়াহ'লে ঠাণ্ডা হোৱাৰ পিছতহে আটাটো মাৰিব। ইয়াতে বিস্কুটত মিঠাটো মই অলপ কমকৈ দিছোঁ। যদি আপোনালোকে বজাৰৰ নিচিনা অলপ মিঠা বিস্কুট খাব বিচাৰে তেনেহ'লে চেনি গুড়া কৰি ডাঙৰ চামুচেৰে 3 চামুচ ইয়াতে দি দিব, তেতিয়া মিঠাটো একেবাৰে পাৰফেক্ট হ'ব। মই অলপ কম মিঠা বিস্কুট ভাল পাওঁ কাৰণে কম মিঠা দিছোঁ। আটা 1 কাপ দি দিছোঁ আৰু এইখিনি ভালদৰে মিক্স কৰি লৈছোঁ। আৰু তাৰপিছত ঘিউ 1 চামুচ দি এইখিনিও ভালদৰে মিক্স কৰি লৈছোঁ। আৰু ডেছক্ৰিপশ্যন বক্সত কোনটো বস্তু কিমান পৰিমাণে লৈছোঁ সেয়া দি দিছোঁ। আৰু ইয়াতে এতিয়া আধা চামুচ বেকিং পাউডাৰ দি এইখিনি ভালদৰে মিক্স কৰি লৈছোঁ। আৰু তাৰপিছত ইয়াতে আৰু অলপ মই নাৰিকলৰ গুড়া দিছোঁ, প্ৰায় ডাঙৰ চামুচেৰে 2 চামুচ হ'ব, দি পিনে এইখিনি মিক্স কৰি লৈছোঁ। আৰু ইয়াতে ঘি বা তেল, ইয়াতে 2 চামুচ মই তেল দিছোঁ। এতিয়া ৰিফাইন অইল ডাঙৰ চামুচে 2 চামুচ ৰিফাইন অইল দি এইখিনি ভালদৰে মিক্স কৰি লৈছোঁ। আপোনালোকৰ ডোটো এনেকুৱা হ'ব লাগিব যাতে মুঠি মাৰিলে লাডুৰ নিচিনা হৈ যায়। এয়া দেখিছে। এতিয়া ইয়াতে ৰুম টেম্পাৰেচাৰত থকা গাখীৰ ডাঙৰ চামুচে 1 চামুচ প্ৰথমতে দি লৈছোঁ আৰু তাৰপিছত এইখিনি মাৰি লৈছোঁ। আপোনালোকে অলপ কম কমকৈ দি গাখীৰ দি মাৰিব। আমাক একেবাৰে কোমল ডো নালাগে, অলপ টাইটকৈ মাৰা ডোটো লাগিব। তাৰপিছত ইয়াতে আৰু 1 চামুচ ডাঙৰ চামুচে 1 চামুচ দি লৈছোঁ। এইধৰণে অলপ অলপ গাখীৰ দি ডোটো মাৰি ল'ব। যেতিয়ালৈ এইখিনি এটা টান ডো নহয় তেতিয়ালৈ এইখিনি মাৰি ল'ব। ইয়াতে লাষ্টত আৰু ডাঙৰ চামুচেৰে 2 চামুচ গাখীৰ দিছোঁ আৰু এইখিনি ভালদৰে মাৰি লৈছোঁ। আৰু মই এইখিনি অলপ ফাষ্ট ফৰৱাৰ্ড কৰি দিছোঁ কাৰণ ভিডিঅ'টো নহ'লে বহুত দীঘল হৈ যাব।
আৰু এয়া দেখিছে ডোটো একদম টাইটকেও মাৰিছোঁ কিন্তু যেতিয়া আমি শেপ দিওঁ তেতিয়াও হৈ যায় আৰু এতিয়া এইখিনি আমি 10 মিনিটৰ কাৰণে গৰমৰ দিন হ'লে ফ্ৰিজত থৈ দিব ঢাকি পিনে আৰু যদি এতিয়া ঠাণ্ডাৰ দিন তেতিয়াহ'লে 10 মিনিট ৰেষ্ট ল'ব দিব তাৰ পিছত আমি কুকিজ বনোৱা ষ্টাৰ্ট কৰিম ইয়াতে মই যেহেতু গেছত বনাম সেইকাৰণে আপুনি যিকোনো প্লেট বা ইডলি ষ্টেণ্ডতো এই বিস্কিটটো বনাব পাৰে এতিয়া মই অলপ তেল বা ঘি লগাই ল'ব আৰু এয়া দেখিছে মই লগাই লৈছোঁ আৰু এতিয়া এই ধৰণে আপোনালোকে ভিডিঅ'ত দেখুওৱা ধৰণে লাড়ু বনাই সৰু সৰু লাড়ু বনাইছোঁ নাৰিকলৰ লাড্ডুৰ সমানে তাৰপিছত অলপ চেপেটা কৰি দিছোঁ হাতেৰে আৰু সাইড দুটা অলপ ওখ কৰি দিছোঁ তাৰ পিছত আমি যিখিনি নাৰিকলৰ গুড়া থৈ দিছিলোঁ সেইখিনিত ভিডিঅ'ত দেখুওৱা ধৰণে লগাই দিছোঁ এই ধৰণে লগাই দিলে দেখাটো ধুনীয়া হয় খায়ো ভাল লাগিব এতিয়া বাকি থকা কুকিজ কেইটাও এই ধৰণে বনাই লৈছোঁ আৰু কুকিজবিলাক অলপ দূৰে দূৰে দিব ভিডিঅ'ত দেখুওৱাৰ ধৰণে একদম লগাই লগাই নিদিব এতিয়া 5 মিনিটৰ কাৰণে হাই ফ্লেমত গেছত ডাঙৰ চচপেন এটা গৰম হ'বৰ কাৰণে দিছোঁ তাতে তলত নিমখ দি দিছোঁ আৰু তাৰ ওপৰত এডাল ষ্টেণ্ড দি দিছোঁ আৰু এই নিমখখিনি আপোনালোকে বাৰে বাৰে ইউজো কৰি থাকিব পাৰে বেকিং কৰিলে আৰু ইয়াতে ঢাকনিখন যাতে চচপেনটোৰ ফিক্স থাকে সেইটো মন দিব আৰু এতিয়া যিখন প্লেটত আমি কুকিজবিলাক থৈ দিছোঁ সেইখিনি এতিয়া 5 মিনিট পিছত গেছৰ ফ্লেমটো কমাই পিনে কুকিজ কেইটা বহাই দি ঢাকনিখন দি থব 20 মিনিটমান থৈ চাব যদি নহয় তেতিয়াহ'লে আৰু 5 মিনিট দি সেই ধৰণে আপোনালোকে কুকিজ কেইটা বনাব প্ৰথম বেচটো বনাওঁতে অলপ টাইম লাগে কেতিয়াবা কিন্তু পিছৰ বেচটো আপোনালোকৰ 15-20 মিনিটতে হৈ যাব ইয়াতে আপোনালোকক আৰু এটা টিপছ দিছোঁ যেতিয়া আমাৰ বিস্কিট কেইটা হৈ যাব গৰমে গৰমে প্লেটত থৈ নিদিব যদি আপুনি গৰমে গৰমে প্লেটত থৈ দিয়ে তেতিয়া তাৰ পৰা ঘাম ওলাই বিস্কিটটো হেমেকি যাব পাৰে সেইকাৰণে আপোনালোকে এনেকুৱা ধৰণৰ বা সালাড কাটাৰ মই এটা সালাড কাটাৰ লৈছোঁ আৰু তাৰ ওপৰত এখন জালনা লৈ থৈ দিছোঁ আৰু চালনী এখন লৈছোঁ তাৰ ওপৰত বিস্কিট কেইটা গৰমে গৰমে থৈ দিছোঁ ঠাণ্ডা হোৱাৰ পিছতহে বটলত ভৰাই থৈ দিব এনেকুৱা কৰিলে কি হয় গৰম গৰম ভাপটো তেতিয়া তলেদি ফুটা যিহেতু থাকে সালাড কাটাৰত তেতিয়া গুচি যাব আৰু তেতিয়া আপোনালোকৰ বিস্কিট কেইটাৰ পৰা ঘামো নোলাব আৰু মচমচীয়া হৈ থাকিব আৰু এয়া 20 মিনিট পিছত আমাৰ বিস্কিট কেইটা হৈ গৈছে এয়া দেখিছে ওপৰটো ক্ৰেক আহিছে তাৰমানে আমাৰ বিস্কিট কেইটা পাৰফেক্ট হৈছে প্ৰথম গৰমে গৰমে থাকোতে বিস্কিট কেইটা একেবাৰে সফট থাকিব যেতিয়া এয়া ঠাণ্ডা হ'ব তেতিয়া মচমচীয়া হৈ যাব আৰু এয়া দেখিছে বেক সাইডটো কি ধুনীয়া ৰংচুঙীয়া হৈছে গেছৰ ফ্লেমৰ কাৰণে কেতিয়াবা 5-10 মিনিট ইফাল সিফাল হ'ব পাৰে কিন্তু কুকিজটো বনাওঁতে সদায় গেছৰ ফ্লেম লোত ৰাখিহে বনাব আৰু যিটো বাৰ্ণাৰৰ পৰা গেছৰ ফ্লেম একেবাৰে কম আহে সেইটোতহে বেকিং কৰিব এয়া দেখিছে কি ধুনীয়া মচমচীয়া হৈছে আপোনালোকে নিশ্চয় শব্দটো শুনিছে Thank you for watching the video.